বর্তমান আমি তেজুত রাস্তাত খোজ কাঢ়ি আছো, রানা আৰু মই বৰষুণ দি আছে। উই আৰ অন দ্য ৱে টু হাউলো। যাত্রা আরম্ভ হয়েছে তেজুর পৰা হাওলঙলৈ বুলি জানি বর্তমানে আমি গৈ আছো হাওয়াই আর এইখান বাসে গৈ আছো রানা আর মই। ন আজি গাড়ি নাই বলে আজি এই ওয়ালং লয় গাড়ি নাই বলে কইছে। আর চুকুন্ডি পর ওয়ালং কি বান্ধা লাগিব 1 ঘন্টা পাই যাম। আলমে রাস্তা তো পাবো সুমো পালে হলো আমি যাব। ৰুটি চিকেন ঢেকীয়া
जाने ना तू क्यों फिरता आवारा, क्या हासिल इस जहां में खुद को जाने ना तू दिल। গাড়ির ভিতরে বই আছো আর ইয়াতে চা একাপ খাইছো এদিন নাম জায়গা ইয়াত খাইছো। ইয়াৰ পৰা বেছি দূৰ নহয় আমাৰ ডেষ্টিনেশ্যন। আমি ডং যাম, ডং যাম, অঁ ডং লাষ্টত নেকি, অঁ দেখি হোৱাই পালোহি আমি দীঘলীয়া যাত্ৰা কৰি, আৰু পিছফালে দেখিছে এইখন বাছতে আমি আহিছিলোঁ, আমি তেজুৰ পৰা আমি, আৰু ইয়াত আহি পালোহি এতিয়া বৰ্তমান। আজি ইয়াতে থাকি কালি আকৌ আমি ৱালঙলৈ বুলি আমি যাত্ৰা আৰম্ভ কৰোঁ। আমি ঠিক আছে দাদা, আমি আজি ইয়াতে ষ্টে কৰিম। ইয়াতে ৰাতিপুৱা 6:30 তেজুৰ পৰা আমি যাত্ৰা আৰম্ভ কৰি আমি বৰ্তমান হাৱাইত আহি পাইছোঁ। এতিয়া অলমষ্ট 3:30 বাজিছে আৰু এয়া হৈছে হাৱাইৰ দৃশ্য দেখাইছোঁ। এইটো হ'ল সন্মুখত হেলিপেড আৰু এয়া ধুনীয়া পাহাৰবোৰক ডাৱৰে আগুৰি ধৰিছে। আৰু আমি ৰাতিটো আমি এইটো আইবিতে আমি থাকিম, আৰু কাইলৈ আকৌ আমি আমাৰ যাত্ৰা ৱালঙলৈ বুলি আমি আৰম্ভ কৰিম। ৱালঙৰ পৰা আমি আকৌ ডঙলৈ আমি যাবলৈ চেষ্টা কৰিম। আমি আজি ৰাতিটো ইয়াতে থাকি কাইলৈ আকৌ ৱালঙলৈ যাত্ৰা আৰম্ভ কৰিম।